হেল্ল' এভৰিওৱান, মই প্ৰিয়ামী গগৈ। মোৰ অন্য টি ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ বিশ্ব পৰিৱেশ দিৱসৰ ওপৰত সংগতি ৰাখি কেইটামান প্ৰশ্ন উত্তৰ লৈ আহিছোঁ। আহকচোন এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বিশ্ব পৰিৱেশ দিৱস কোন তাৰিখে পালন কৰা হয়? উত্তৰ 5 জুন। এনভাইৰনমেণ্ট শব্দটো কোন ভাষাৰ পৰা লোৱা হৈছে? উত্তৰ ফ্ৰান্স। বিশ্ব পৰিৱেশ দিৱস পোনপ্ৰথমে কোনখন দেশত পালন কৰা হৈছিল? উত্তৰ আমেৰিকা যুক্তৰাষ্ট্ৰ। বিশ্ব পৰিৱেশ দিৱস পালনৰ মূল উদ্দেশ্য কি? উত্তৰ জনসাধাৰণৰ মাজত পৰিৱেশ সম্পৰ্কে সজাগতা অনা। বিশ্ব পৰিৱেশ দিৱস পোনপ্ৰথমে কিমান চনত পালন কৰা হৈছিল? উত্তৰ 1974 চন। পৃথিৱী দিৱস কেতিয়া পালন কৰা হয়? উত্তৰ 22 এপ্ৰিল। বিশ্ব পৰিৱেশ দিৱস পোনপ্ৰথমে কি থিম লৈ পালন কৰা হৈছিল? উত্তৰ অনলি 1 আৰ্থ। ভাৰতত কোনে পৰিৱেশ দিৱস আৰম্ভ কৰিছিল? উত্তৰ দ্য ইউনাইটেড নেশ্যনছ এছেম্বলি। 2023 চনৰ বিশ্ব পৰিৱেশ দিৱসৰ বিষয়বস্তু কি? উত্তৰ প্লাষ্টিক প্ৰদূষণৰ সমাধান। 2023 চনৰ বিশ্ব পৰিৱেশ দিৱস কোনখন দেশে হোষ্ট কৰিব? উত্তৰ পশ্চিম আফ্ৰিকাৰ কোট ডি আইভৰি নামৰ দেশখনে নেডাৰলেণ্ডৰ সহযোগত WHOৰ মতে বিশ্বৰ আটাইতকৈ প্ৰদূষিত চহৰ কোনখন? উত্তৰ মেক্সিকো চহৰ। পৰিৱেশ দিৱসৰ সংগীত ক'ত মুকলি কৰা হৈছিল? উত্তৰ ভাৰতত। অৰণ্যৰ মানৱ বুলি কাক জনা যায়? উত্তৰ যাদৱ পায়েং। UNEPৰ সম্পূৰ্ণ নাম কি? উত্তৰ ইউনাইটেড নেশ্যনছ এনভাইৰনমেণ্ট প্ৰগ্ৰেম।